नमस्कार पजिटिव निगेटिव निगेटिव पजिटिव এইখন এখন চৰকাৰৰ বৰ্তমান চলি থকা এখন নাটক হয়তো বৰ্তমান সকলো অৱগত কিন্তু যি সকল অৱগত নহয় তেওঁলোকক কৈছো অখিল গগৈ সোৱাব টেষ্টৰ ফলাফল অৱহেকত পজিটিভ আহিল প্ৰথম অৱস্থাত ধৈৰ্যকুৰ বিটু হুনুৱাল আৰু অখিল গগৈ সোৱাব টেষ্ট একে সময়তে লোৱা হৈছিল কিন্তু দুজনৰ ফলাফল হুনকালে আহিল আৰু দুইজনৰ পজিটিভ আহিল কিন্তু অখিল গগৈ সোৱাব টেষ্টৰ ফলাফলৰ কাৰণে পুনৰ দিল্লীলৈ পঠাব লগা হল হেইটো অসমৰ ৰাইজৰ বাবে এটা চিন্তনীয় বিষয় কিয় পঠাব লগা হল তেওঁৰ কি বেলেগ ধৰণৰ কৰোনা হৈছে নেকি বেলেগ ধৰণৰ বেমাৰ হৈছে নেকি যাৰ কাৰণে তেওঁৰ পৰীক্ষাৰ কাৰণে দিল্লীলৈ পঠাব লগা হল দিল্লীৰ পৰা কিন্তু নেগেটিভ আহিলে কিন্তু আজি অখিল গগৈৰ সোৱাব টেষ্ট পুনৰবাৰ কাৰাগাৰত লোৱা হৈছিল সোৱাব টেষ্টেনে কি লৈছিল মই নাজানো কিন্তু পুনৰবাৰ পৰীক্ষা কৰা হৈছিল য'ত পজিটিভ বুলি ওলাইছে কিন্তু সেই খবৰটো জেল কৰ্তৃপক্ষই পৰিয়ালবৰ্গক জনোৱা নাই অধিবক্তাই ফোন কৰি খবৰ লওঁতেহে কৈছে যে তেওঁৰ পজিটিভ ওলাইছে এইখন এখন সম্পূৰ্ণ নাটক চলি আছে নিগেটিভ পজিটিভ পজিটিভ নিগেটিভ এনেকুৱা ধৰণৰ শুনি শুনি অধৈৰ্য তেতিয়াই মই আৰু আমাৰ পৰিয়াল সমগ্র অসমবাসী যেতিয়া নিগেটিভ বুলি ওলাইছিলে তেতিয়াও কিন্তু সকলো আশংকাত আছিল যে কৈছিল যে নিশ্চয় বিটু আৰু ধৈৰ্যকৰৰ যেতিয়া পজিটিভ ওলাইছে অখিল গগৈ তেওঁৰ অখিল গগৈৰ অৱস্থা তেওঁৰ লগত কিয় বেয়া তেওঁৰো নিশ্চয় পজিটিভ কিন্তু চৰকাৰৰ এখন এখন ভেকু ভাওনা বা নাটক চলি আছে বলেৰে নোৱাৰি চলেৰে মানুহজনক মৃত্যুৰ মুখলৈ তেওঁলোকে ঠেলি দিব বিচাৰিছে সোণোৱাল চৰকাৰ আপোনালোকক প্ৰথমবাৰ হাতযোৰ কৰি কৈছিলো কিন্তু এবাৰ আঙুলিয়াই কৈছো আৰু দাম্ভিকভাৱে কৈছো এইখন নাটক আৰু বেছি সময় আমি চাই থাকিব নোৱাৰো আপোনালোকৰ লকডাউন এক চিকুটো আমি আৰু নামানিম কিন্তু এতিয়া আপোনালোকৰ একমাত্ৰ দায়িত্ব হ'ব কৰ পৰা আনি কি কথা নাজানো উন্নত চিকিৎসাৰ ব্যৱস্থা কৰক তেওঁৰ কাৰণে বুলি নহয় বিটু সোণোৱাল ধৈৰ্য কোঁৱৰ অখিল গগৈ তেওঁলোকক উন্নত চিকিৎসাৰ ব্যৱস্থা কৰক কাৰণ তেওঁলোক আপোনালোকৰ দায়িত্বত আছিলে তেওঁলোকক মই আপোনালোকৰ আলহী বুলি কৈছো যদি আপোনালোকৰ ঘৰত থকা আলহীৰ কিবা বেমাৰ হয় আপোনালোকে কি ন্যায়ালয়ৰ ৰায়ৰ কাৰণে বাট চাব নেকি ন্যায়ালয়ক আবেদন জনাব নেকি তেওঁলোকৰ চিকিৎসাৰ কাৰণে নিশ্চয় আপোনালোকে নিজে নিব ডক্টৰৰ ওচৰলৈ বা আপোনালোকৰ যদি বেমাৰ হয় আপোনালোকে ন্যায়ালয়ৰ ওচৰত আবেদন কৰি চিকিৎসাৰ ব্যৱস্থা কৰাব নেকি আপোনালোকে কিয় এনেকুৱা ব্যৱস্থা কৰিছে এই মানুহজনৰ লগত কিয় এনেকুৱা ব্যৱহাৰ কৰিছে আজি দেখিলো ৰঞ্জন দৈমাৰী তেওঁ গা বেয়া কৰোণা পজিটিভ বুলি গম পাইছো তেওঁ মানুহজন ভালদৰে খোজকাঢ়ি গৈছে দেই মই নিউজত দেখা পাইছো খোজকাঢ়ি গৈছে তেওঁলোকৰ ব্যৱস্থাটো লগালগ কৰিছে লগালগ তেওঁলোকক চিকিৎসাৰ কাৰণে হস্পিটেললৈ লৈ গৈছে তেনে ক্ষেত্ৰত উঠি একদম উঠিব নোৱাৰা দুৰ্বল এজন ব্যক্তি কি কাৰণে আপোনালোকে চিকিৎসাৰ ব্যৱস্থা কৰা নাই ন্যায়ালয়ে ৰায়দান কৰাৰ পিছতো কি কাৰণে চিকিৎসালয়লৈ নিয়া নাই আপোনালোকে কিহৰ নাটক কৰি আছে এখন মই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক ইমান এটা বেয়া মানুহ বুলি ভবা নাছিলো অৱশ্যে মোৰ এতিয়াও তেওঁৰ ওপৰত বিশ্বাস আছে হয়তো তেওঁ ইমান বেয়া মানুহ নহয় কিন্তু তেওঁৰ লগত যিবিলাক খাংগু পাংগু আছে মই কাৰ কথা কৈছো গম পাইছে চাগে হাংগু পাংগু বুলিয়ে কম যিহেতু তেওঁ মুখ্যমন্ত্ৰী নহয় মুখ্যমন্ত্ৰীৰ তলৰ পদবীত আছে হাংগু পাংগুসকল বেয়া বেয়া এইকাৰণে কৈছো তেওঁ দেখ দেখকৈ দেখাই দিয়ে অখিল গগৈক তেওঁ কিমান বেয়া পায় তেওঁৰ কথাত তাৰ প্ৰমাণ পাই যাওঁ কালিও তেওঁৰ এটা সাক্ষাৎকাৰ দেখিছো তেওঁৰ অহংকাৰ কাৰ কথা কৈছো হয়তো আপোনালোকে সকলোৱে বুজি পাইছে ডাঙৰীয়া আপোনাৰো কিন্তু এটা পৰিয়াল আছে আপুনি যিদৰে আপোনাৰ পৰিয়াল লৰা সন্তানক লৈ গৰ্বিত ঠিক তেনেদৰে আমিও আমাৰ সন্তানসকল অখিল গগৈ ধৈৰ্য কোঁৱৰ বিটু সোণোৱাল মানস কোঁৱৰক লৈ আমি গৰ্বিত আৰু তেওঁলোকৰ যদি কিবা এটা হৈ যায় কিবা নহবলগীয়া হয় কিন্তু কথা বহুত বেয়া হৈ যাব কোনেও লকডাউন নামানিব আপোনালোকে নেভাবিব লকডাউন এতিয়া বহাই আছে গুৱাহাটীত আকৌ বহাইছে বুলি কওঁ
কিন্তু কোনেও নামানিব চাই থাকিব তার প্রতিবাদত কেউ এইটো বেশি ভয়ঙ্কর হয়ে যাব দেখিছেই আপনাদের সোশ্যাল মিডিয়াত কি দরে অখিল গগৈ ধৈর্য কোর বিটু হুনুয়াল মানস কোর মুক্তিত তেওঁলোকৰ উন্নত চিকিৎসাৰ কারণে হজুরে সকলে মাত মাতি আহিছে আপোনালোকৰ 2021 চনটো বৰবাদ আপোনালোকে মানুহকিজনক সুপাৰ হিৰো বনাই দিছে উৎপল সাংবাদিক উৎপল দাই ঠিক কথা কৈছে সুপাৰ হিৰো বনাই দিছে আপোনালোকে হাহক আছে যদি উৎপল দাই কোৱাৰ দৰে কৈছো 8 মাহ সময় চাওক তেওঁলোকক মুক্তি দিয়ক তাৰপিছত চাওক যদি একো এটা কৰিব নোৱাৰে হেকেজন মানুহে লাগিলে আকৌ আপোনালোকে তেওঁলোকক জেলত ভৰাই দিব 8 মাহ সময় দিয়ক তেওঁলোকক হাহক নাই দম নাই ঠিক উদ্দম নাই আপোনালোকৰ সেইকাৰণে ইমান ভয় কৰি মানুহকিজনক এনেদৰে অত্যাচাৰ কৰিছে আৰু এটা খবৰ মানস কোৰৰ অৱস্থা ইমান ভাল নহয় বুলি কোৱা শুনিছো হয়তো দুদিনমান পিছত আমি আকৌ শুনিবলৈ পাম মানস কোৰ পজিটিভ মানে কি হ'ব গৈ আছে কাৰাগাৰৰ এখন ইমান ডাঙৰ ৱালৰ ভিতৰত কৰোনা কিদৰে হবলৈ পালে আমি বৰ 15 মাৰ্চৰ ভিতৰৰ পৰা ঘৰত আবদ্ধ আমাৰটো কৰোনা হোৱা নাই হয়তো সব টেস্ট করলে আপনাদের আমার পজিটিভ উলিয়া দিব পারে না জানো এখন তো এখন ঢেকু ভাওনা চলি আছে পজিটিভ নেগেটিভ নেগেটিভ পজিটিভ না জানো কি করিব কিন্তু কারাগারের মাজতে এটা কেনে কই হবলে পালে আপনাদের 15 মার্চের পিছত জি কেজন কয়েদিক তা থুমাইছিল নতুন কই তেওঁলোক কিয় পরীক্ষা করে নভরালে বা কিয় তেওঁলোক কোয়ারেন্টিনত নরাখিলে কি এখন খরযন্ত্র চলাইছিল নাকি আপনাদের যে এনেকে করোনা রোগী আনিম অখিল গগৈহেঁতৰ গাত কৰোনা মেলি দিম এতিয়াও মোৰ কিন্তু এটা আশংকা যিহেতু অখিল গগৈ বিভিন্ন ৰোগত আক্ৰান্ত হৈ থাকে তেওঁ প্ৰায়ে বিভিন্ন ধৰণৰ বেমাৰ হৈ থাকে বিটু হুনুৱালৰো হৈ আছে আপোনালোকে যদি ইয়াত ৰং ট্ৰিটমেণ্ট নকৰে কিন্তু আমি কিন্তু এবাৰ ভালদৰে চকু দি আছো কিবা এটা যদি হবলৈ হয় ওলাই যাম কিন্তু লকডাউন চকডাউন একো নেমানিম ওলাই যাম আপোনালোকে যিদৰে ধ্বংস কৰিছে আপোনালোকক চাই লম এবাৰ ধ্বংস কৰি দিম 2021ত বাধ্য নকৰাব আমাক ধৈৰ্যৰ বান ফুল খাই গৈছে অসহ্য হৈ গৈছো আমি মই এটা কথা মোৰ হৃদয়ৰ পৰা কৈছো হিমন্ত শৰ্মাৰ পুত্ৰকেইজনে আজি পুত্ৰ আৰু পুত্ৰীয়ে ভাল ৰিজাল্ট কৰিছে তাক লৈ আমি গৰ্বিত তেনে ক্ষেত্ৰত আপোনালোকে নাচিকেতাৰ ফালেও এবাৰ চাব লাগিব কিন্তু এইটো কথা অলৰেডি ছচিয়েল মিডিয়াত প্ৰচাৰ হৈ আছে তথাপিতো মই এবাৰ অনুৰোধ কৰিছো চাওকচোন আপুনি যে যিদৰে পিতৃ সেইদৰে অখিল গগৈও পিতৃ এজন আৰু ধৈৰ্য কোৰ মানস কোৰ বিটু হুনুৱাল তেওঁলোকৰ পিতৃসকলৰ কথাও ভাবক এবাৰ পিতৃ মাতৃৰ কথাও ভাবক অমানৱীয় নহব ইমান ইমান দানৱ প্ৰকৃতিৰ নহব মানুহক মৃত্যুৰ মুখলৈ ঠেলি নিদিব মানুহৰ মৃত্যু আপোনালোকে কেনেদৰে এনেকে মানে মৃত্যুৰ পথলৈ ঠেলি দিব পাৰে আচৰিত হৈছো ভাবি ভাবি ভগৱানে নকৰক আপোনালোকৰ লগত এনেকুৱা হওক কিবা এটা অসহায় হৈ পৰিছো গোটেইখিনি গোটেই পৰিয়ালবৰ্গ অসহায় আমি গোটেইকেইটা মানুহ আমাৰ পৰিয়ালৰ সদস্য একো একোজন সদস্য তেওঁলোকক আমি কিমান মাহে দেখিবলৈ পোৱা নাই কথা পাতিবলৈ পোৱা নাই কেনেকুৱা লাগে আমি জানো একদম এখন আমি ফটোৱা চৰকাৰ গঢ়ি তুলিলো যাৰ দুৰ্ভোগ আমি এতিয়া ভুগিব লগা হৈছে বেয়া শব্দ প্ৰয়োগ কৰিবলৈ মন নাযায় কিন্তু আপোনালোক সিমানৰেই যোগ্য তাতকেও বেয়া বেয়া শব্দ প্ৰয়োগ কৰিবলৈ মন গৈছে এতিয়া আপোনালোকৰ ওপৰত শেষত অনুৰোধ আকবাৰ হাতযোৰ কৰি কৈছিলো এবাৰ কিন্তু নহব এবাৰ দাম্ভিকভাৱে কৈছো আহোমৰ এগৰাকী জীয়ৰীভাৱে কৈছো যিহেতু মোৰ আগৰ এটা ভিডিঅ'ত সকলোৱে কৈছে মই বৰ নম্ৰভাৱে কৈ আছিলো সেইকাৰণে এবাৰ কৈছো আহোমৰ এগৰাকী জীয়ৰী আমাক আৰু অভদ্ৰ বা আপোনালোকক আৰু বেয়া ব্যৱহাৰ নকৰিব লাগে যদি আপোনালোকে তেওঁলোকৰ চিকিৎসাৰ উন্নত ব্যৱস্থা কৰক যিদৰে ৰঞ্জন দৈমাৰীহেঁতৰ লগত কৰিছে যিসকল তেওঁলোক দেশৰ একো একোজন মানে কি বুলি ক'ম
মানুহ হত্যাকারী টাইপৰ তেওঁলোকৰ আপোনালোকে সপক্ষ ইমান ধুনিয়া ব্যৱহাৰ কৰি তেওঁলোকক লৈ গৈছে হেই একে ব্যৱহাৰ অখিল গগৈ ধৈৰ্য কৰ মানস কৰ বিতু হুনা লগত কৰক হেখত অনুৰোধ তেওঁলোকৰ উন্নত চিকিৎসাৰ ব্যৱস্থা কৰক ভাল চিকিৎসক আনক কৰ পৰা আনে মই নাজানো ভাল চিকিৎসক আনক তেওঁলোকৰ উন্নত চিকিৎসাৰ ব্যৱস্থা কৰক আৰু যিদৰে তেওঁলোক আমাৰ মাজৰ পৰা সুস্থভাৱে আপোনালোকৰ লগত আপোনালোকৰ হাতত বন্দী হবলগা হৈছে ঠিক সেইদৰে হেই সুস্থ মানুহ হিচাপে আমাৰ মাজলৈ এই চাৰিওজন মানুহক আমাৰ মাজত আমি পাব লাগিব কিন্তু হেখত হেতু আমাৰ চৰকাৰৰ প্ৰতি অনুৰোধ আচলতে নহয় অনুৰোধ কৰিবলৈ হলে হাতযোৰ কৰিব লাগে অনুৰোধ নহয় এটো কিন্তু আমাৰ চৰকাৰৰ ওপৰত একদম লাষ্ট ৱাৰ্নিং।